Hello everyone, পুনৰ এবাৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক Runima's Kitchen and Vlog চেনেলটোলৈ স্বাগতম জনাইছো। এয়া ঘৰতে বিভিন্ন ধৰণৰ ফুল ফুলিছে। ভাবিলো আজি আপোনালোকক অকনমান শেয়াৰ কৰো আৰু ফুলখিনি চাই পেলাই আপোনালোকক কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব। ভাল লাগিলে লাইক কৰিব, শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব।